नमस्कार बंधु अकल एट आवर चेनेल लए आपनालोकक स्वागतम। आपनालोके जिबिलाक कैंडिडेट कॉटन यूनिवर्सिटीत एडमिशन पाइसे तेखेतकलक कांग्रेचुलेशंस। आजिर ए भिडियोत आमी डिस्कशन करिम जे आपनालोकर कॉटन यूनिवर्सिटीत क्लास केतिया पुरा आरंभ हबो। गतिके आहक आमी भिडियोटो स्टार्ट करू। आपनक निश्चय प्रश्न आहिसे जे आपनालोकर कॉटन यूनिवर्सिटीत क्लास केतिया पुरा स्टार्ट हबो, आपनालोकर क्लास अफलाइन हबो ने अनलाइन हबो, আপোনালোকৰ হোষ্টেল কেতিয়া অপেন হ'ব, এই গোটেইখিনি ডিটেইলছ আমি এই ভিডিঅ'টোত ডিছকাশ্যন কৰিম। ইয়াত আমি ডিছকাশ্যন কৰিম যে আণ্ডাৰ গ্ৰেজুৱেট কোৰ্চেছ ফৰ ফাৰ্ষ্ট ছেমিষ্টাৰ ফিফথ ছেমিষ্টাৰ দেন এইচ এছ ফাৰ্ষ্ট ইয়াৰ ছেকেণ্ড ইয়াৰ কেতিয়াৰ পৰা আপোনালোকৰ ক্লাছ ষ্টাৰ্ট হ'ব আৰম্ভ হ'ব, লগতে আপোনালোকৰ ক্লাছ অনলাইন হ'ব নে অফলাইন হ'ব, লগতে আমি ডিছকাশ্যন কৰিম যে আপোনালোকৰ হোষ্টেল কেতিয়াৰ পৰা অপেন হ'ব। গতিকে আহক আমি ভিডিঅ'টো শেষলৈকে চাওঁ। নিশ্চয় আপোনালোকে ইয়াতে চাব পাৰিছে কটন ইউনিভাৰ্চিটি নটিচটো চাওক ইয়াতে কি কৈছে। কটন ইউনিভাৰ্চিটি ক্লাছেছ অক্টোবৰ 2021, দিছ ইজ ফৰ ইনফৰমেশ্যন টু অল কনচাৰ্ণ ডেট ইন ভিউ অফ দ্য ডিচিশ্যনছ টেকেন ইন দ্য মিটিং উইথ দ্য ডিএন এণ্ড হেডছ অফ দ্য ডিপাৰ্টমেণ্ট হেল্ড অন 28 September 2021 together with the latest SOP issued by the government of Assam wide order number diye ase dated 29 september of the following schedule will be followed for various cotton university classes jian hok cotton university siddhanto loise apunalokor odd semester logote ss first year second year or class or karone aru schedule to apunalokor yate sabo pare for pg as well as ug so pg third semester sabo pare আপোনালোকৰ লেবৰেটৰী এণ্ড থিয়ৰী ক্লাছেছ উইল বি হেল্ড অফলাইন ফ্ৰম 19 October 2021। আপোনালোকৰ যি লেবৰেটৰী আৰু থিয়ৰী ক্লাছ আছে পি জি থাৰ্ড ছেমিষ্টাৰৰ কাৰণে 19 October পৰা আপোনালোকৰ ক্লাছ ষ্টাৰ্ট হ'ব, ডেট মিনছ আফটাৰ পূজা। দেন ইউ জি ফিফথ ছেমিষ্টাৰ আপোনালোকে চাব, আণ্ডাৰ গ্ৰেজুৱেট ফিফথ ছেমিষ্টাৰ ফৰ আৰ্টছ এণ্ড ছায়েন্স লেবৰেটৰী এণ্ড থিয়ৰী ক্লাছেছ উইল বি হেল্ড অফলাইন ফ্ৰম 19 October 2021। আপোনালোকৰ ক্লাছ কি হ'ব, অফলাইন ষ্টাৰ্ট হ'ব ফ্ৰম 19 October 2021, ডেট মিনছ আফটাৰ দুৰ্গা পূজা। দেন এইচ এছ ছেকেণ্ড ইয়াৰ চাব পাৰে ফৰ আৰ্টছ এণ্ড ছায়েন্স প্ৰেক্টিকেল ক্লাছেছ উইল বি কণ্টিনিউ টিল 25 October 2021 এজ পাৰ আৰ্লিয়াৰ ৰুটিন নটিফাইড অ'কে এণ্ড ডেট 18 September। অফলাইন থিয়ৰী ক্লাছেছ উইল বি হেল্ড ফ্ৰম 27 October 2021। সো আপোনালোকৰ ক্লাছ যেনেকৈ চলি আছে বৰ্তমান তেনেকৈ চলি থাকিব আপ টু 25 October 2021। নেক্সট আপোনালোকক কি কৈছে, ফ্ৰম 27 October 2021 আপোনালোকৰ থিয়ৰী ক্লাছখিনি অফলাইন হ'ব ফৰ এইচ এছ ছেকেণ্ড ইয়াৰ আৰ্টছ এণ্ড ছায়েন্স। দেন এইচ এছ ফাৰ্ষ্ট ইয়াৰ চাওক, থিয়ৰী ক্লাছেছ উইল বি হেল্ড অনলাইন ফ্ৰম 19 October 2021 আনটিল ফাৰ্ডাৰ নটিচ। আপোনালোকৰ ক্লাছ কি হ'ব, অনলাইন হ'ব ফ্ৰম 19 October 2021, ফাৰ্ডাৰ নটিচ নাহালৈকে। তাৰপিছত আপোনালোকৰ হয়তো অফলাইন ক্লাছ আৰম্ভ হ'ব আফটাৰ হেল্ডিং দ্য অনলাইন ক্লাছ ফৰ এইচ এছ ফাৰ্ষ্ট ইয়াৰ আৰ্টছ এণ্ড ছায়েন্স। নেক্সট আপোনালোকে চাব ইউ জি এণ্ড পি জি ফাৰ্ষ্ট ছেমিষ্টাৰ। আমি সকলোৱে গম পাইছোঁ যে ইউ জি এণ্ড পি জি ফাৰ্ষ্ট ছেমিষ্টাৰ এডমিশ্যন প্ৰচেছিং এতিয়াও ষ্টাৰ্ট হৈ গৈছে, ষ্টাৰ্ট হৈ আছে, এডমিশ্যন এতিয়াও কমপ্লিট হোৱা নাই। আণ্ডাৰ গ্ৰেজুৱেট কোৰ্চেছ অলৰেডি ৰিভাইজড মেৰিট লিষ্ট পাব্লিছ কৰিছে, মই ডিছকাশ্যন কৰিছোঁ ভিডিঅ'টোত। দেন পি জি এতিয়াও আপোনালোকৰ ৰেংক বা এণ্ট্ৰেঞ্চ এক্সামৰ মেৰিট লিষ্ট এতিয়াও পাব্লিছড হোৱা নাই। আপোনালোকে চেনেলৰ লগত আপডেট হৈ থাকিব, নিশ্চয় মই আপডেট কৰিম আপোনালোকক। যিয়ে নহওক ইয়াতে আপোনালোকৰ কাৰণে কি হৈছে, দ্য ডেট অফ বিগিনিং ক্লাছেছ উইল বি নটিফাইড আফটাৰ দ্য এডমিশ্যনছ। আপোনালোকৰ এডমিশ্যন কমপ্লিট হোৱাৰ পিছত আপোনালোকক এডমিশ্যন ক্লাছৰ বিষয়ে আপোনালোকক নটিফাই কৰিব কেতিয়াৰ পৰা আপোনালোকৰ ক্লাছ আৰম্ভ হ'ব। নেক্সট কথাটো হ'ল আমাৰ ৰিগাৰ্ডিং হোষ্টেল একমডেশ্যন, হোষ্টেল কেতিয়াৰ পৰা অপেনিং হ'ব। চ' এজ পাৰ দ্য লেটেষ্ট এছ অ' পি ইউনিভাৰ্চিটি হোষ্টেল উইল বি অপেন অনলি ফৰ ফিফথ ছেমিষ্টাৰ এণ্ড থাৰ্ড ছেমিষ্টাৰ ফুল্লি ভেকচিনেটেড ষ্টুডেণ্টছ। হোষ্টেল উইল বি অপেন ফৰ দেয়াৰ এইচ এছ ছেকেণ্ড ইয়াৰ ষ্টুডেণ্ট অলছো, বাট দ'জ ষ্টুডেণ্ট হেভিং ক্ৰছড দ্য 18 ইয়াৰ এজ লিমিট মাষ্ট বি ফুল্লি ভেকচিনেটেড। চ' ইয়াতে কি কৈছে আপোনালোকক যে হোষ্টেল অকল ইউ জি ফিফথ ছেমিষ্টাৰ আৰু পি জি থাৰ্ড ছেমিষ্টাৰৰ কাৰণে অপেন কৰা হ'ব, ডেট মিনছ ফাইনেল ইয়াৰ অ'কে। লগতে কি হ'ব, আপোনালোকে ফুল্লি ভেকচিনেটেড হ'ব লাগিব, ড'জ ওৱান ড'জ টু দুটাই আপোনালোকে ভেকচিনেট ল'ব লাগিব, তাৰপিছতে আপোনালোকে হোষ্টেলত যাব পাৰিব আৰু আপোনালোকৰ হোষ্টেল অপেন হ'ব অ'কে এজ পাৰ দ্য
নিউ অর লেটেস্ট এসওপি লগতে ইয়াতে কি কৈছে যে এইচএস সেকেন্ড ইয়ারৰ হোষ্টেল ওপেন কৰা হ'ব বাট এইচএস সেকেন্ড ইয়ারৰ যিবিলাক ক্যান্ডিডেট বা ষ্টুডেণ্টছৰ না এজ বয়স 18 ইয়ার ক্রস কৰিছে তেখেতক লগত ফুললি ভ্যাকসিনেটেড হোৱাটো ইম্পৰ্টেণ্ট বা আপোনালোকক জৰুৰী বুলি কৈছে আপোনালোকে ল'ব লাগে দেন প্ৰেজেন্টলি অনগয়িং অনলাইন ক্লাছেছ উইল কণ্টিনিউ এজ বিফৰ টিল 8 অক্টোবৰ 2021 আৰু বৰ্তমানলৈকে আপোনালোকৰ যিটো অনলাইন ক্লাছ চলি আছে অ'কে সেই অনলাইন ক্লাছ আপোনালোকৰ চলিয়ে থাকিব টিল 8 অক্টোবৰ 2021 দিছ ইজ ইছ্যুড উইথ দ্য এপ্ৰুভেল অফ অনাৰেবল ভাইচ চেঞ্চেলৰ চি ইউ কটন ইউনিভাৰ্চিটি গতিকে ফ্ৰেণ্ডছ এয়া আছিল আমাৰ তথ্যখিনি আজিৰ কটন ইউনিভাৰ্চিটিৰ অফলাইন ক্লাছৰ বিষয়ে হোষ্টেলৰ বিষয়ে যদি আপোনালোকক তথ্যখিনি ভাল লাগিছে প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব ফৰ মোৰ আপডেটছ ছাবস্ক্ৰাইব দ্য চেনেল এণ্ড প্ৰেছ দ্য বেল আইকন থেংক ইউ হেভ এ গ্ৰেট ডে